আন্তৰিক শুভেচ্ছাৰে বৰপেটা কোচিং ইনষ্টিটিউট তৰফৰ পৰা সকলোকে জনাইছোঁ আদৰণি। CBSC SEBA আৰু ASTC পাঠ্যক্ৰমৰ অধীনত ইংৰাজী আৰু অসমীয়া মাধ্যমত ক্লাছ 9 আৰু 10ৰ ছাত্ৰ ছাত্ৰীৰ বাবে জেনেৰেল ছায়েন্স, মেথামেটিক্স, এডভান্স মেথামেটিক্স আৰু ইংলিছৰ লগতে হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰৰ ছাত্ৰ ছাত্ৰীৰ বাবে ফিজিক্স, কেমিষ্ট্ৰী, মেথামেটিক্স, বায়'লজি আৰু ইংলিছৰ শৈক্ষিক প্ৰস্তুতি আৰু অধ্যয়নৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান বৰপেটা কোচিং ইনষ্টিটিউট। ঠিকনা বিএইচ ৰোড, নিয়াৰ V2 শ্বপিং মল, ASTC বাছ ষ্টপ, অপজিট পেট্ৰল পাম্প, হিৰো শ্ব'ৰুম, ফাৰ্ষ্ট ফ্ল'ৰ। যোগাযোগ নম্বৰ 7002342376 আৰু 9365783904।